নবম দিনত জিভিকে ইএমআরআই শ্রমিকৰ প্ৰতিবাদ। এইবাৰ এনএইচএমৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত। ৰাজপথতে বহি প্ৰতিবাদকাৰীয়ে দিলে শ্লোগান। বৃহস্পতিবাৰে জি এছ ৰোডৰ ৰাজপথতে বহি এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিলে জিভিকে ইএমআৰআইৰ শ্ৰমিকসকলে। শ্ৰমিকক প্ৰবঞ্চনা আৰু প্ৰতাৰণাৰ বিৰুদ্ধে 108-102 আৰু ইআৰঅ কৰ্মচাৰীসকলে বিগত 8 দিন ধৰি প্ৰতিবাদ সাব্যস্ত কৰিছে লখৰাস্থিত জিভিকে ইএমআৰআইৰ কাৰ্যালয়ৰ সন্মুখত। চাকৰি নিয়মীয়াকৰণ, কৰ্মৰ সময় 8 ঘণ্টা কৰা, দৰমহা বৃদ্ধিৰ দাবীত বিভিন্ন ধৰণে প্ৰতিবাদ সাব্যস্ত কৰাৰ পিছতো গুৰুত্ব প্ৰদান কৰা নাই কৰ্তৃপক্ষই। বৃহস্পতিবাৰে এনএইচএমৰ কাৰ্যালয়ৰ সন্মুখতে এইদৰে পুনৰ প্ৰতিবাদ সাব্যস্ত কৰিলে কৰ্মচাৰীসকলে। অসমৰ এই থলুৱা ল'ৰাখিনিৰ মাজত মাধমাৰ সোধাই পেলাই এই পৰিৱৰ্তনকামী চৰকাৰখনে কোনো ধৰণৰ গান অলৰাই স্থিতি লোৱাটো এটা সম্পূৰ্ণ ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। আমি স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত হস্তক্ষেপ বিচাৰিছোঁ। অসমৰ পৰিৱৰ্তনকামী বিজেপি চৰকাৰখনৰ আমি ইয়াত হস্তক্ষেপ বিচাৰিছোঁ। আমাৰ থলুৱা ল'ৰাখিনিক জীয়াই থকাৰ অধিকাৰ দিয়ক। আমাৰ প্ৰথম প্ৰাপ্য হৈছে আমাৰ ডিউটি 8 ঘণ্টা হ'ব লাগে, এইখিনি কৰিবই লাগিব। ইনক্ৰিমেণ্টৰ পইচা আমি পাবই লাগিব, দৰমহা বৃদ্ধি হ'বই লাগিব, চাকৰি নিয়মীয়াকৰণ হ'বই লাগিব। কৰ্মচাৰীসকলৰ স্পষ্ট কথা, দাবী নমনালৈকে অব্যাহত থাকিব প্ৰতিবাদ। প্ৰয়োজন হলে প্ৰাপ্য আদায়ৰ দাবীত জংগী আন্দোলন কৰিবলৈ সাজু বুলি কয় কৰ্মচাৰীসকলে। আমি আজি 9টা দিনে ইয়াত পৰি আছোঁ, একাধিক্ৰমে আমি অৰ্ধ উলংগ প্ৰতিবাদ কৰিছোঁ আৰু মুণ্ডন পৰ্যন্ত কৰিছোঁ। তথাপি অসমৰ চৰকাৰৰ কোনো ধৰণৰ গা লৰা নাই, স্বাস্থ্য বিভাগৰ গা লৰা নাই। অনাগত দিনত যদি আমাক যদি নেচায়, আমি যদি এনেদৰে ৰাজপথত পৰি এনেদৰে আন্দোলন কৰি থাকিবলগীয়া হয়, তেতিয়াহ'লে আমি নিজৰ পৰিয়াল মা দেউতাক আমি বাটত আনিবলৈ বাধ্য হ'ম আৰু তেতিয়া কিন্তু অসম চৰকাৰখন জগৰীয়া হ'ব, তেতিয়া কিন্তু এই স্বাস্থ্য বিভাগটো জগৰীয়া হ'ব। ইফালে আন্দোলনকাৰীৰ আকুৰগোচ মনোভাৱ অব্যাহত থাকিলে চৰকাৰে বিকল্প ব্যৱস্থাৰ চিন্তা চৰ্চা কৰিবলৈ বাধ্য হ'ব বুলি বৃহস্পতিবাৰে সংবাদ মাধ্যমৰ আগত প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। জিভিকে এতিয়া আমাৰ মানুহক চাকৰি দিছে, এতিয়া আমাৰ মানুহে যদি ইমাৰ্জেঞ্চি সেৱা বন্ধ কৰি থৈ দিয়ে, তেতিয়াহ'লে সেৱা বন্ধ কৰাখিনিৰ ওপৰত ব্যৱস্থা ল'ম নে কাৰ ওপৰত ল'ম? ল'লেতো চবৰ ওপৰতে ল'ব লাগিব। এলিগেশ্যনটো চলি থাকিব, কিন্তু ৰোগীৰ লগততো হেতালিটো নহ'ব। গতিকে যিসকলে এতিয়া যদি একশ্যন ল'ব লাগে, মই চবৰ ওপৰতে ল'ব লাগিব আৰু চবৰ ওপৰত ল'লে চবেই বেয়া পাব, সেইকাৰণে আমি বিকল্প ব্যৱস্থা কৰিছোঁ। 108-102 কৰ্মচাৰীৰ আন্দোলনৰ ফলত ক্ষতিগ্ৰস্ত গৰ্ভৱতী মহিলাক 1000 টকাকৈ চৰকাৰে দিব বুলিও ঘোষণা কৰিলে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। 108-102 লৈ পেলাই এইটো আমাৰ প্ৰতিষ্ঠান নহয়, জিভিকে ইএমআৰআই তেওঁলোক কৰ্মী, তেওঁলোক আৰু মালিকৰ মাজত কি সমস্যা আছে আমি নাজানো আৰু আমি জানিব চেষ্টাও কৰা নাই। আমি অহা 15 তাৰিখৰ পৰা যেতিয়ালৈকে 108 সেৱা আৰু 102 সেৱা নচলে, তেতিয়ালৈকে যিসকল গৰ্ভৱতী মহিলা হস্পিটেলত আহিব তেওঁলোকৰ ট্ৰেন্সপৰ্টেশ্যনৰ খৰচ হিচাপে আমি 1000 টকা উভতাই দিম আৰু সেইটো আমি অহা 15 তাৰিখৰ পৰা আৰম্ভ কৰিম। কেমেৰা পাৰ্চন প্ৰণৱ জ্যোতি দাসৰ সৈতে মৌচুমী শৰ্মা বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।